নমস্কাৰ সকলোকে আপোনালোক সকলোকেই স্বাগতম জনাইছোঁ মোৰ এই ব্লগটোলৈ আৰু প্ৰথমতে দেখাইছোঁ আপোনালোকক এটা সুন্দৰ ৰাস্তা যিটো পথেৰে আমি গৈ আছোঁ এটা সুন্দৰ স্থানলৈ আৰু এনেকৈ আমি প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে গৈ পালোঁগৈ এই বিশেষ স্থানখন আৰু এই স্থানখন হয়তো আপোনালোক বহুতেই দেখা পাইছে আগতে বা গৈছে এয়া হৈছে গুৱাহাটীৰে চান্দুবি বিল আৰু এই চান্দুবিলত প্ৰথমতেই মই গৈ দেখাইছোঁ আপোনালোকক ইমান সুন্দৰ এটা পৰিৱেশ আৰু প্ৰথমতে ভাবিলোঁ আমি অকণমান সময় ব'টিং কৰি লওঁ তো আমি প্ৰথমতে চবেই মিলি পেলাই ব'টিং কৰিলোঁ প্ৰথমতে বহুত সময় আৰু সেই চান্দবীৰ বুকুত সঁচাকৈ বহুত বেছি শান্তি পোৱা গ'ল আৰু ইমান এটা ধুনীয়া পৰিৱেশ আপোনালোক বহুতে হয়তো আগতে গৈছে আৰু যিসকলে যোৱা নাই তেখেতলোকক মই কৈছোঁ যে আপোনালোকে এবাৰ হ'লেও এই সুন্দৰ পৰিৱেশৰ মাজলৈ যাব আৰু সঁচাকৈ খুব ভাল লাগিলে আমাৰ আৰু এয়া দেখাইছোঁ আপোনালোকক মোৰ বন্ধু মিথুন ৰুবুল আৰু লগতে আমাৰ এয়া বিটচি আমি চাৰিওটাই মিলি পেলাই এটা সঁচাকৈ বহুত ধুনীয়া দিন পাৰ কৰিলোঁ এতিয়া আপোনালোকে চাওকচোন ইমান এটা সুন্দৰ পৰিৱেশ আজি অৱশ্যে ইয়ালৈ অহা কথা নাছিলে মই এটা বিশেষ কাৰণত আহিছিলোঁ গুৱাহাটীলৈ কিন্তু ৰুবুলে ক'লে বোলে এটা খুব ধুনীয়া জেগা আছে তোৰ লৈ যাওঁ গ'ল তাৰপাছত আমি ওলালোঁ সেই কিনো ধুনীয়া জেগাটোলৈ বুলি কিন্তু আগতে অৱশ্যে মই অহা নাছিলোঁ প্ৰথমবাৰৰ বাবে ইয়াতে আহিলোঁ আৰু আহি আহি যেতিয়া মই জেগাটো পাইছোঁহি মই সঁচাকৈ কৈছোঁ যে ইমান ধুনীয়া এটা পৰিৱেশ আৰু তাৰ যি প্ৰাকৃতিক দৃশ্য সঁচাকৈ চাবলগীয়া আৰু সঁচাকৈ আহি পেলাই খুব বেছি ভাল লাগি গ'ল মনটো আমি তাতে বহুত সময় ধৰি বহুত এনজয় কৰিলোঁ আৰু তাতে বহুত সময় কটালোঁ আৰু তাৰপাছত আকৌ ৰোবুলে ক'লে বোলে তই ৰিলচ কেইটামানকে কৰ তাৰপিছত ইয়াত দেখিছে আপোনালোকে মই কেইটামান ৰিলচ বনালোঁ ৰিলচৰ অৱশ্যে গানকেইটা মই এতিয়া আপোনালোকক নেদেখাওঁ অকল মই ভিডিঅ'কেইটাকে অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু সঁচাকৈ এটা খুব ধুনীয়া দিন পাৰ কৰিলোঁ আশা কৰোঁ আপোনালোক সকলোকে আপোনালোক সকলোৱে যাব আৰু গৈ পেলাই তাতে অলপ সময় পাৰ কৰিব খুব বেছি ভাল লাগিব তো আজিলৈ ইমানেই আছিল চাই থাকিব মোৰ ব্লগবিলাক বাই